লাউ খা বেগেনা খা বছৰে বছৰে বাঢ়ি যা মাৰে সৰু বাপেৰে সৰু তই হবি বৰ মানুহ এদিন দুদিন কৰি বছৰ বাগৰি গ'ল লাহে লাহে পোনাকণো ডাঙৰ হ'ল মনে বিশ্বৰাজনীৰ লগত পোনাকণে বিয়া পাতিলে অৱশেষত সম্পত্তিৰ লগত পিতৃৰ ডিঙি কাটিলে নমস্কাৰ স্বাগতম জনালোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আজি এক সত্যৰ জীয়া কাহিনী পুনৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে গুৱাহাটী চহৰৰ মাছ মজেদে তেনে বলক আজি দেৰি নকৰি আজি এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ বন্ধ গ'ল এগৰাকী পিতৃয়ে নিজৰ পৰিয়াল আৰু নিজৰ সন্তানৰ বাবে কি নকৰে পিতৃ যিগৰাকী পিতৃয়ে নিজৰ সন্তান নিজৰ পৰিয়ালবৰ্গৰ বাবে সকলোখিনি ত্যাগ কৰে নিজৰ পৰিয়াল সুখ আৰু শান্তিত থাকক বুলি দিনে নিশা ৰ'দে বৰষুণে কষ্ট কৰে হাজিৰা কৰে বাহিৰত গৈ টকা ঘটে কেৱল নিজৰ পৰিয়াল আৰু নিজৰ সন্তানসকল সুখত থাকক বুলি আমাৰ জীৱনৰ ৰংবোৰ যাতে আমি সম্পূৰ্ণৰূপে ফূৰ্তি কৰিব পাৰোঁ আমাৰ জীৱনৰ অভাৱবোৰ যাতে আমি পূৰণ কৰিব পাৰোঁ তাৰ বাবে দিনে নিশা কষ্ট কৰা ব্যক্তিজনে নিঃস্বাৰ্থভাৱে কৰা ব্যক্তিজনে হৈছে পিতৃ আমাক মাতৃসকলে জন্ম দিয়ে আমাক মাতৃয়ে মৰম দিয়ে ভালপোৱা দিয়ে সমাজৰ লগত কেনেকৈ জীয়াই থাকিব লাগে সেইটো শিকায় কিন্তু এগৰাকী পিতৃয়ে আমাক সকলোখিনি দিয়ে যিখিনি বস্তু আন কোনো ব্যক্তিয়ে আমাক দিব নোৱাৰে কিন্তু কমাত আমি কি কৰোঁ লাহে লাহে ডাঙৰ হৈ আহোঁ আমি পাহৰি যাওঁ যে এগৰাকী পিতৃয়ে আমাক সকলোখিনি সুবিধা দিছিল সৰুৰ পৰা যেতিয়া খোজকাঢ়িবলৈ শিকিছিলোঁ আমি দেউতাৰ আঙুলিত ধৰি ধৰি হয়তো খোজকাঢ়িবলৈ শিকিছিলোঁ বিদ্যালয়লৈ গৈছিলোঁ কিবা এটা প্ৰব্লেম হ'লে বা কিবা এটা বস্তু যদি আমাৰ নাথাকে তেতিয়া আমি চিধাই দেউতাক কওঁ আৰু দেউতাই নিজৰ কথা নাভাবি আমাক সেইখিনিৰ সুখ দিয়ে যিখিনি সুখৰ কথা আমি কেতিয়াও হয়তো ভাবিবই নোৱাৰোঁ বন্ধুসকল নিজে ফটা কাপোৰ কানি পিন্ধি আমাৰ বিহুৱেতে হওক বা পূজাতে হওক কিন্তু আমাৰ এযোৰ নতুন কাপোৰ দিবলৈ কেতিয়াও নাপাহৰে সেইজন পিতৃয়ে গতিকে পিতৃ মাতৃক যিসকলে অৱহেলা কৰে তেওঁলোকক কিন্তু মই ধিক্ষাৰ জনাইছোঁ আজি এনে এক জীয়া কাহিনীৰ কথা ক'বলৈ লৈছোঁ যিটো ঘটনা সংঘটিত হৈছে আজি যোৱা নিশা সেই ঘটনাটো শুনিলে হয়তো আপোনালোকৰো গাৰনো শিয়ৰি উঠিব কেনেকৈ নিজৰ পিতৃগৰাকীক ডাইৰেক্ট ঘপিয়াই ঘপিয়াই হত্যাৰ চেষ্টা কৰিছিল কামৰূপ জিলাৰ বকুত বন্ধুসকল এই ভিডিঅ'টো শেষলৈকে চাব তেতিয়া সকলোখিনি কথা আপোনালোকে ভালদৰে গম পাই যাব ঘটনাৰ অনুসৰি কামৰূপ জিলাৰ বকুত এগৰাকী পিতৃ যাৰ নাম হিটলাৰ বসুমতাৰী তেখেতে নিজৰে বাৰীত থকাৰ এজোপা গছ বিক্ৰী কৰি দুটকামান উলিয়াইছিল সেই ধনৰাশি হয়তো কিছুমান কামত তেখেতে ব্যৱহাৰ কৰিম বুলি ভাবিছিল তেখেতৰ পুত্ৰ 18 বছৰ আৰু সেই 18 বছৰীয়া পুত্ৰগৰাকীৰ নাম হৈছে ৰুদীপ বসুমতাৰীয়ে ৰুদীপ বসুমতাৰীয়ে পিতৃৰ সেই ধনৰাশি বিচাৰিছিল যি ধনৰাশি পিতৃগৰাকীয়ে বাৰীৰ পিছফালে থকা গছজোপাৰ বিক্ৰী কৰি পাইছিল কিবা কামত হ'লেও থোৱাৰ বাবে হয়তো পিতৃয়ে সেই ধনৰাশি পুত্ৰক দিবলৈ মানা কৰিছিল বা দিব বিচৰা নাছিল হয়তো বিভিন্ন সমস্যা থাকে এখন ঘৰত সেই সমস্যাখিনি হয়তো সেই গছজোপাৰ পৰা ধনৰাশিয়ে পূৰণ কৰিম বুলি ভাবিছিল কিন্তু সেই অবুজন পুত্ৰই পিতৃৰ সেই কথাখিনি বুজি পোৱা নাছিল বা সেই কথাখিনি বুজিবলৈ চেষ্টা কৰা নাছিল বাবে প্ৰথম অৱস্থাত তৰ্কাতৰ্কি সৃষ্টি হৈছিল আৰু অৱশেষত পৰিস্থিতি ইমানেই ভয়ংকৰ হৈ পৰে যে সেই অবুজ সন্তান সেই লম্পট সন্তানটোৱে পিতৃগৰাকীক ডাইৰেক্ট ঘপিয়াই ঘপিয়াই হত্যা কৰিবলৈ চেষ্টা কৰিছিল অৱশেষত যেনে তেনে নিজৰ প্ৰাণ ৰক্ষা কৰিলে পিতৃগৰাকীয়ে স্থানীয় ৰাইজৰ সহযোগত আৰু আৰক্ষী কাষচাপে আৰক্ষীয়ে ইতিমধ্যে সেই পুত্ৰজনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে কেনেকৈ পাহৰিলে সেই পুত্ৰজনে যেতিয়া খোজ কাঢ়িব পৰা নাছিল যেতিয়া মাক মাতিব পৰা নাছিল সেই দেউতাকৰ হাতত ধৰিয়ে ধৰি সেই সন্তানটোৱে যে খোজ কাঢ়িব শিকিছিল জীৱনৰ অভাৱসমূহ পূৰণ কৰিবৰ বাবে দিনে নিশাই ৰ'দে বৰষুণে কষ্ট কৰিছিল সেই পিতৃজনৰ কথা কিয় পাহৰিলে কিয় বুজি নাপালে যে কিবা কামত হৈ হয়তো সেই টকাখিনি থ'ব পাৰে গতিকে বন্ধুসকল এনেধৰণৰ লম্পট পুত্ৰ নহ'লেও নাই সঁচাকৈ কিছুমানে কয় যে পুত্ৰৰ লগত মৰি থাকে ল'ৰা সন্তানৰ লগত মৰি মৰি মানুহ মৰি যায় মানুহ হত্যা কৰি দিয়ে কিন্তু এটা কথা মনত ৰখা উচিত এনেকুৱা সন্তান আমাক নালাগে কন্যা সন্তানে ভাল যদিহে বিচাৰে ভাল হ'লেও কন্যা সন্তানে ভাল আৰু বেয়া হ'লেও কিন্তু পুত্ৰ সন্তান কেতিয়াও নালাগে চ' বন্ধুসকল আপোনালোকে কি ক'ব কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব এইটো এটা জীয়া কাহিনী গতিকে সমাজখন পৰিৱৰ্তন কৰিব হ'ল সমাজখন সলনি হ'ব হ'ল কেৱল পুত্ৰ সন্তান বিচাৰি বিচাৰি হাবাথুৰি খাই সমাজখনৰ অপৰিষ্কাৰ সমাজখনক কিছুমান লেতেৰা স্বভাৱ মানুহৰ এৰিব হ'ল ভাল হ'লেও
এগৰাকী কন্যা সন্তানে ভাল বা যদি যদি বেয়া হয় কন্যা সন্তানগৰাকীও বেয়া হয় কিন্তু ভাল যদি হয় তেনে কন্যা সন্তানগৰাকীও সেইখিনি কাম কৰিব যিখিনি কাম এজন হয়তো পুত্ৰ সন্তানেও কৰিব নোৱাৰে আছে বহুত ভাল ভাল পুত্ৰ সন্তানো আছে আমি দেখিছোঁ কিন্তু বহুতে হয়তো সমাজত এটা ভুল ধাৰণা আছে যে পুত্ৰ সন্তানে মাক দেউতাকক চাব সেইটো সম্পূৰ্ণৰূপে এটা ভুল খবৰ বা ভুৱা এটা প্ৰচাৰ ভুৱা এটা চিন্তাধাৰা গতিকে আপোনালোকে কি ক'ব কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কাইলৈ পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে আৰু সঁচাকৈ বহুত বেছি বেয়া লাগিলে এই ঘটনাটো শুনি আপোনালোকে কিন্তু এই ঘটনাটো কেতিয়াও নিজৰ লগত সংঘটিত নকৰিব বুলি মই আশা ৰাখিছোঁ ধন্যবাদ জয় অসম